নমস্কাৰ, মই আমাৰ এই ৰাস্তাটোৰ ওপৰত কথা কেইটামান ক'ব বিচাৰিছোঁ। যদি মোৰ কিবা ভুল হয় আপোনালোকে ক্ষমা কৰি দিব। প্ৰথম কথা হ'ল, চৰকাৰে যি কৰে জনসাধাৰণৰ ভালৰ কাৰণে কয়। আচলতে আমিহে বুজাত ভুল বুজোঁ। এতিয়াই আমি উপলব্ধি কৰিছোঁ যে চৰকাৰে যি কৈছে আমাৰ ভালৰ কাৰণে কৈছে। দ্বিতীয় কথা হ'ল, আজিৰ দিনত মানুহে খেতি কৰি বহুত লোকচানৰ সন্মুখীন হ'বলগীয়া হয়। ইয়াৰ কাৰণ হৈছে খেতি কৰে যিখিনি সময়ত সাৰ পানী দিব লাগে সেইখিনি সময়ত বৰষুণ নপৰে, আৰু বৰষুণ নপৰাৰ ফলত পানীৰ কাৰণে কষ্ট পায়। পানীৰ কাৰণে কষ্ট কৰাৰ সময়ত খেতি ভালকৈ নহয়, আৰু যি তাৰে দুই এপাত ফুল মাৰিব ধৰে আৰু সেই ফুলখিনিকো পোক ধৰি নষ্ট কৰি পেলায়। আৰু তাৰ পাছতো যি দুই এপাত ধান ওলায় সেইকেইডালকো কি কয়, শিল বৰষুণ আহি খুন্দি থৈ গুচি যায়। ফলত খেতিয়কজনক কি বিলাই হয়, খেতিয়কজনে একো নাপায়। সেইকাৰণে চৰকাৰে এটা চিন্তা কৰি থৈছে। আমাৰ এই ৰাস্তাটো দেখিছে যি সৰু সৰু খাল সদৃশ পুখুৰী সদৃশ হৈ আছে, এইবিলাক আচলতে চৰকাৰে ভালৰ কাৰণে কৈছে। চৰকাৰে এটাই চিন্তা কৰিছে যে যিহেতুকে মানুহে খেতি কৰিলে লোকচানৰ সন্মুখীন হয়, সেইকাৰণে চৰকাৰে ভাবিছে এইবাৰ পৰা ৰাইজে মাছ খেতি কৰক, মাছ পোহক। আৰু সেইকাৰণে চৰকাৰে এই ৰাস্তাবিলাক ভাল কৰা নাই, কাৰণ এইবিলাক পুখুৰীতে চৰকাৰে এবাৰ ইলেকশ্যনৰ আগত মাছৰ পোনা প্ৰদান কৰিব বা যোগান ধৰিব। সেই মাছৰ পোনা যোগান ধৰিব, আৰু সেই মাছৰ পোনাই ৰাইজে এই ৰাস্তাতে এই সৰু সৰু পুখুৰীকেইটাতে মাছৰ পোনা দি মাছ খেতি কৰিব লাগিব। সেইকাৰণে আমাৰ চৰকাৰে এই ৰাস্তাবিলাক ভাল কৰা নাই। খালি অকণমান আমাৰ জনসাধাৰণে এটা কাম কৰিব লাগিব, এই পুখুৰীকেইটা যাতে ইটো পুখুৰী বা সিটো পুখুৰীলৈ যাতে মাছ বগাই নাযায়, তাৰ কাৰণত আমাৰ জনসাধাৰণে পুখুৰীকেইটা পাৰকেইটা অকণকৈ বান্ধি ল'ব লাগিব। আৰু তাৰ পাছত আপোনালোকে সকলোৱে মাছ পুহিব লাগিব, তেতিয়া যাতে কোনো কষ্ট নাপায়। চৰকাৰে আচলতে আমাৰ এই ভাল চিন্তাৰ কাৰণে এই ৰাস্তা পদূলিবোৰ ভাল কৰা নাই। আপোনালোকে চাওকচোন, আজিৰ দিনতো বাৰু এনেকুৱা ৰাস্তা থাকেনে বাৰু? যেনেকৈ পৰিৱৰ্তন চৰকাৰ দিনতো আজি এনেকুৱা ৰাস্তাবিলাক আছে। আচলতে মই কোৱা কথাবোৰ হয়নে নহয় আপোনালোকে এবাৰ চিন্তা কৰি চাওক। আৰু ভিডিঅ'টোৰ শেষত মই এটা অনুৰোধ জনাম, যাতে আপোনালোকে এই ভিডিঅ'টো সকলোৱে চাওক, আৰু চাই ইমানেই শ্বেয়াৰ কৰক যাতে চৰকাৰী কৰ্মকৰ্তা সকলোলৈকে যাতে দৃষ্টিগোচৰ হয়। আপোনালোকে ইমানে শ্বেয়াৰ কৰক। শেষত মই এইটোৱে অনুৰোধ জনালোঁ। নমস্কাৰ।